আপুনি বাৰু জানেনে হিমন্ত বিশ্ব শৰ্মাই মুখ্যমন্ত্ৰীৰ দায়িত্ব লোৱাৰ পিছত ৰাজ্যত কিমান বেছি এনকাউণ্টাৰ হৈছে, কিমানজন ব্যক্তিৰ মৃত্যু হৈছে আৰক্ষীৰ গুলীত, কিমানটা ভুৱা এনকাউণ্টাৰ হৈছে আপুনি বাৰু জানিব বিচাৰে নেকি? ৰাজ্যত যেতিয়াৰে পৰা ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই চৰকাৰ গঠন কৰিছে ৰাজ্যত কিমানজনৰ মৃত্যু হৈছে এনকাউণ্টাৰৰ ফলত লৈ আহিছোঁ সবিশেষ। ভুৱা এনকাউণ্টাৰক লৈ উত্তাল হ'ল বিধানসভা। হিমন্ত বিশ্ব শৰ্মাৰ দিনত আৰক্ষীৰ জিম্মাত মৃত্যু হৈছে 66 লোকৰ। এনকাউণ্টাৰত এই পৰ্যন্ত আহত হৈছে 158 লোক। পুনৰ কৈছোঁ, এনকাউণ্টাৰত এই পৰ্যন্ত আহত হৈছে 158 লোক। বিধানসভাত বিধায়ক আশ্ৰাফুল হুছেইনৰ প্ৰশ্নৰ উত্তৰত মুখ্যমন্ত্ৰীৰ উত্তৰ বা মুখ্যমন্ত্ৰীৰ মন্তব্য, 35 লোক আৰক্ষীৰ গুলীত মৃত্যু হৈছে। অৰ্থাৎ 35 লোকৰ মৃত্যু হৈছে কেৱল আৰক্ষীৰ গুলীৰ বাবেই, আৰক্ষীৰ ভুৱা এনকাউণ্টাৰৰ বাবে। কেনাৰাম বসুমতাৰী, কৃতিম কমল বৰাৰ দৰে ঘটনা সংঘটিত হৈছে বুলি জানিব পৰা গৈছে। কেনাৰাম বুলি ডিম্বেশ্বৰ বসুমতাৰীক গুলীয়াই হত্যা কৰা হ'ল বুলিও জানিব পৰা গৈছে মুখ্যমন্ত্ৰীৰ মন্তব্যৰ পিছত। কৃতিকমল বৰাৰ এনকাউণ্টাৰৰ তদন্তত ভুৱা বুলি প্ৰতিপন্ন হৈছে। ভুৱা এনকাউণ্টাৰক লৈ উত্তাল হ'ল বিধানসভা। হিমন্ত বিশ্ব শৰ্মাৰ দিনত আৰক্ষীৰ জিম্মাত মৃত্যু হৈছে 66 লোকৰ। হিমন্ত বিশ্ব শৰ্মাই মুখ্যমন্ত্ৰীৰ দায়িত্ব গ্ৰহণ কৰাৰ পিছত ৰাজ্যত কিমান এনকাউণ্টাৰৰ ঘটনা সংঘটিত হৈছে? এনকাউণ্টাৰত এই পৰ্যন্ত আহত হৈছে 158 লোক। বিধানসভাত বিধায়ক আশ্ৰাফুল হুছেইনে প্ৰশ্ন কৰিছিল এনকাউণ্টাৰ সন্দৰ্ভত আৰু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই উত্তৰ দিছিল। ভুৱা এনকাউণ্টাৰক লৈ উত্তাল হৈ পৰিছিল বিধানসভা। 35 লোক আৰক্ষীৰ গুলীত নিহত হৈছে বা 35 লোকৰ মৃত্যু হৈছে আৰক্ষীৰ গুলীত এনকাউণ্টাৰৰ ফলত। আৰক্ষীৰ ভুৱা এনকাউণ্টাৰৰ বাবে কেনাৰাম বসুমতাৰী, কৃতিকমল বৰাৰ দৰে ঘটনা ৰাজ্য সংঘটিত হৈছে। কেনাৰাম বুলি ডিম্বেশ্বৰ বসুমতাৰীক গুলীয়াই হত্যা কৰা হৈছে আৰু এই কথাই ৰাজ্যত এক বিশেষ চৰ্চা লাভ কৰা দেখিবলৈ পোৱা গৈছে। ইফালে কৃতিকমল বৰাৰ এনকাউণ্টাৰৰ তদন্তত ভুৱা বুলি প্ৰতিপন্ন হৈছে। কৃতিকমল বৰাৰ দৰে এজন প্ৰতিভাৱান ছাত্ৰক বা ছাত্ৰ নেতাক গুলীওৱা হৈছিল। হিমন্ত বিশ্ব শৰ্মাৰ দিনত আৰক্ষীৰ জিম্মাত মৃত্যু হৈছে প্ৰায় 66 লোকৰ।